13 নম্বৰটো চোৱা এ বি চি ডি সামন্তৰিকত বি ডি কৰ্ণৰ ওপৰত এ ই আৰু চি এফ লম্ব ৰেখাখণ্ড হ'লে দেখুওৱা যে ত্ৰিভুজ এ ই ডি সৰ্বাংগসম ত্ৰিভুজ চি এফ বি। এইটো আমি কৰি চাওঁ। চ' আমাক দিয়া আছিল এ বি চি ডি এটা সামন্তৰিক। চ' এইটো এটা আমি সামন্তৰিক আঁকি ল'লোঁ এ বি চি ডি। প্ৰশ্নটোত দিয়া আছিল বি ডি কি আমাৰ কৰ্ণ, গতিকে কৰ্ণ এটা আঁকিলোঁ বি ডি। আৰু দিয়া আছিল যে বি ডি কৰ্ণৰ এ ই আৰু চি এফ লম্ব। এ ই চোৱা এৰ পৰা এটা ই বিন্দুলৈকে আঁকিলোঁ ৰেখা এডাল লম্ব, আৰু এই চি বিন্দুৰ পৰা এফলৈকে। আৰু এই চি বিন্দুটো চোৱা এনেকৈ দিছোঁ মানে কি 90 ডিগ্ৰী, এফটো আমাৰ কি 90 ডিগ্ৰী। তাৰমানে চোৱা কোণ এ ই ডি মানে এই কোণটো আমাৰ কিমান 90 ডিগ্ৰী, আৰু চি এফ বি এই কোণটো আমাৰ কি 90 ডিগ্ৰী। এতিয়া চোৱা ত্ৰিভুজ এ ই ডি মানে ত্ৰিভুজ এ ই ডি এই ত্ৰিভুজটোৰ কথা কৈছে, আৰু ত্ৰিভুজ চি এফ বি মানে এই ত্ৰিভুজটোৰ কথা কৈছে। আমি এই দুটা ত্ৰিভুজৰ পৰা কি পাওঁ এ ডি আৰু বি চি এই দুডাল আমাৰ বাহু দুডাল কি সমান। যিহেতু সামন্তৰিকৰ বিপৰীত বাহু দুডাল সমান, গতিকে এই দুডাল বাহু আমাৰ কি হ'ব সমান হ'ব। আৰু কোণ এ ই ডি আৰু চি এফ বি আমাৰ সমান, কাৰণ এইটোও 90 ডিগ্ৰী এইটোও 90 ডিগ্ৰী। তাৰপিছত চোৱা কোণ এ ডি ই মানে এই ডি কোণটো, আৰু এইফালে এই বি কোণটো কি হ'ব আমাৰ সমান হ'ব, কাৰণ কি হয় সামন্তৰিকৰ একান্ত অন্তঃকোণ দুটা আমাৰ কি হয় সদায় সমান। এই কোণটো আৰু এই কোণটো আমাৰ কি হয় একান্তৰ অন্তঃকোণ, ঠিক আছে। সেইকাৰণে গতিকে আমি কি লিখিব পাৰোঁ যে এই দুটা ত্ৰিভুজ আমাক প্ৰমাণ কৰিব দিছিল যে এ ই ডি এইটো ত্ৰিভুজ আৰু এইটো আমাৰ কি হয় সৰ্বাংগসম হয়। কি চৰ্ত মতে কোণ বাহু চোৱা কোণ চৰ্ত মতে আমাৰ ত্ৰিভুজ এ ই ডি আৰু ত্ৰিভুজ চি এফ বি সৰ্বাংগসম। এতিয়া 14 নম্বৰটো চোৱা এ বি চি ডি চতুৰ্ভুজৰ এ বি বাহু আৰু চি ডি বাহুক যথাক্ৰমে পি আৰু কিউ বিন্দুলৈ বৰ্ধিত কৰা হ'ল। প্ৰমাণ কৰা যে কোণ এ ডি কিউ যোগ কোণ চি বি পি সমান কোণ এ যোগ কোণ চি। চোৱা ইয়াতে আমাৰ দিয়া আছে চি ডি, এই চি ডি বাহুডালক চোৱা কিউ বিন্দুলৈ বঢ়াই দিলে, এ বি বাহুডালক পি বিন্দুলৈ বঢ়াই দিলে। এতিয়া আমাক এইখিনি প্ৰমাণ কৰিব দিছে। চ' আমি কি জানো যে চতুৰ্ভুজৰ চাৰিটা কোণৰ সমষ্টি আমাৰ কি হয় 360 ডিগ্ৰী। তাৰমানে এইটো কোণ এই চাৰিটা কোণৰ সমষ্টি আমাৰ 360 ডিগ্ৰী। তাৰমানে কোণ এ যোগ কোণ বি যোগ কোণ চি কোণ ডি সমান কিমান হ'ব 360 ডিগ্ৰী। এতিয়া চাওক কোণ ডি মানে আমি কি লিখিব পাৰোঁ এইটো এ ডি চি। আকৌ আমি কোণ বি মানে আমি কি লিখিব পাৰোঁ এ বি চি, ঠিক আছে। চাই আমি কৰি চাওঁ। এ বি চি ডি এটা চতুৰ্ভুজ, এ বি আৰু চি ডি ক্ৰমে পি আৰু কিউ বিন্দুলৈ বৰ্ধিত কৰা হৈছে। আমাক প্ৰমাণ কৰিব দিছে যে কোণ এ ডি কিউ যোগ কোণ চি বি পি ইজ ইকুৱেল টু কোণ এ প্লাছ কোণ চি। এইটো আমি জানো যে চতুৰ্ভুজৰ চাৰিটা কোণৰ সমষ্টি কি হয় 360 ডিগ্ৰী। গতিকে আমাৰ চাৰিটা কোণ কি আছিল এ বি চি ডি, ঠিক আছে, বা এ ডি চি বি কিমান 360 ডিগ্ৰী। কোণ এ যোগ কোণ ডি মানে আমি কি লিখিব পাৰোঁ এ ডি চি যোগ কোণ চি যোগ বি মানে আমি লিখিব পাৰোঁ এ বি চি। চ' আমি এইটো আৰু চিটো আমি একে ৰাখিছোঁ কাৰণ আমাক প্ৰমাণ কৰিব দিছিল, ঠিক আছে, সেইকাৰণে আমি একে ৰাখিছোঁ সমান 360 ডিগ্ৰী। এতিয়া চাওক কোণ এ যোগ আমি কি লিখিম 180 ডিগ্ৰী মাইনাছ কোণ এ ডি কিউ। কেনেকৈ লিখিলোঁ চোৱা। চ' ইয়াতে আমাৰ কি হ'ব এই কোণটো আমাৰ কি হ'ব 180 ডিগ্ৰী হ'ব, এইটো কোণ আৰু এইটো কোণ যিহেতু সৰল হয় আমাৰ সৰল কোণ, গতিকে আমাৰ কি হ'ব 180 ডিগ্ৰী হ'ব। গতিকে আমি কি বুজিব পাৰোঁ যে 180 ডিগ্ৰীৰ পৰা যদি আমি কোণ এ ডি কিউ আমি বিয়োগ কৰোঁ তেতিয়াহ'লে আমি এ চি ই আমি পাই যাম, এ ডি চি আমি পাই যাম। মানে এই দুটাৰ সমষ্টি কিমান হ'ব 180 ডিগ্ৰী।
এই 180 ডিগ্ৰীৰ পৰা আমি এই কোণটো যদি বিয়োগ কৰোঁ আমি এই কোণটো পাই যাম ঠিক আছে সেইকাৰণে আমি 180 ডিগ্ৰী বিয়োগ এ ডি কিউ আমি লিখিম ঠিক তেনেদৰে আকৌ বি কোণটোৰ ক্ষেত্ৰতো চোৱা একেই হ'ব এইটো আমাৰ কি সৰল কোণ গতিকে 180 ৰ পৰা আমি কোণ চি বি পি আমি বিয়োগ কৰিম ঠিক আছে এটা চোৱা কোণ এ ডি চিৰ মান আমি কি লিখিলোঁ 180 ডিগ্ৰী মাইনাছ কোণ এ ডি কিউ যোগ কোণ চি যোগ এ বি চি মানে আমি কি লিখিব পাৰোঁ ইয়াতেও সৰল কোণ যেহেতু 180 ৰ পৰা যদি আমি এই কোণটো বিয়োগ কৰি দিওঁ এইটো কোণ আমি পাই যাম গতিকে 180 ডিগ্ৰী মাইনাছ কোণ চি বি পি ইজ ইকুৱেল টু 360 ডিগ্ৰী এতিয়া চোৱা কোণ এ প্লাছ এই ব্ৰেকেট কেইটা আমি উঠাই ল'লোঁ গোটেইখিনিৰে চোৱা কোণ এ প্লাছ কোণ চি প্লাছ এই দুটা প্লাছ কৰিলে কি হ'ব আমাৰ 360 ডিগ্ৰী মানে আমি প্লাছ কেইটা এটা সাইড কৰি লৈছোঁ ঠিক আছে তাৰপিছত মাইনাছ কোণ এ ডি কিউ মাইনাছ কোণ চি বি পি ইজ ইকুৱেল টু 360 ডিগ্ৰী এতিয়া চোৱা কোণ এ প্লাছ কোণ চি ইজ ইকুৱেল টু আমি কি কৰিম এই দুটা আমি এটা সাইডে লৈ যাম 360 ডিগ্ৰী আছিলে ইয়াতে প্লাছ 360 আছিলে এইফালে আনিলে মাইনাছ 360 ডিগ্ৰী ইয়াতে এইটো মাইনাছত আছিলে এইফালে আনিলে প্লাছ হ'ল প্লাছ কোণ এ ডি কিউ প্লাছ কোণ চি বি পি এতিয়া চোৱা এই প্লাছ ইয়াতে একো নাই মানে কি প্লাছ এটা আমাৰ আছে গতিকে এইটো আৰু এইটো আমাৰ কটাকটি গ'ল থাকিল কি কোণ এ যোগ কোণ চি সমান কোণ এ ডি কিউ প্লাছ চি বি পি এইটো আমাৰ প্ৰমাণিত হৈ গ'ল 15 নম্বৰ কুৱেশ্যনটো চোৱা এ বি চি ডি সামন্তৰিকত কোণ এ আৰু কোণ বি সমদ্বিখণ্ডক যদি অ' বিন্দুত মিলিত হয় তেন্তে কোণ এ অ' বি জোখ উলিওৱা এইটো চোৱা এইটো এটা আমাৰ সামন্তৰিক দিছে ইয়াতে আমাৰ কি হয় এই দুডাল আমাৰ কি সমদ্বিখণ্ডক আৰু এই সমদ্বিখণ্ডক দুটা এই অ' বিন্দুত লগ লাগিছে গতিকে আমাক কি উলিয়াব দিছে এ অ' বিৰ মান আমাক উলিয়াব দিছে এ অ' বিৰ পৰা আমি কি লিখিব পাৰিম যে ত্ৰিভুজ এইটো যেহেতু ত্ৰিভুজ হয় ত্ৰিভুজৰ তিনিটা কোণৰ সমষ্টি আমি কি বুলি জানো 180 ডিগ্ৰী বুলি আমি জানো গতিকে আমি কি লিখিব পাৰিম কোণ এ অ' বি কোণ এ অ' এ বি কোণ অ' বি চি মানে এই কোণটো বি কোণ আৰু এইটো আমাৰ অ' এইকেইটাৰ সমষ্টি আমাৰ কি হ'ব 180 ডিগ্ৰী ঠিক আছে আমি কৰি চাওঁ বাৰু চোৱা দিয়া আছিল এ বি চি ডি সামন্তৰিক কোণ এ আৰু কোণ বি সমদ্বিখণ্ডক এ অ' আৰু বি অ' এতিয়া ত্ৰিভুজ এ অ' বিৰ পৰা আমি কি পাওঁ চোৱা যিহেতু ত্ৰিভুজৰ তিনিটা কোণৰ সমষ্টি 180 ডিগ্ৰী গতিকে চোৱা কোণ অ' এ বি ইয়াতে চোৱা কোণ অ' এ বি যোগ কোণ অ' বি এ যোগ কোণ এ অ' বি ইজ ইকুৱেল টু 180 ডিগ্ৰী চোৱা ইজ ইকুৱেল টু 180 ডিগ্ৰী এতিয়া কোণ অ' এ বি মানে আমি কি লিখিব পাৰোঁ হাফ কোণ এ তাৰমানে চোৱা এই যিটো কোণ আছে আমাৰ অ' এ বি এই কোণটো চোৱা এই কোণটো কি আমাৰ এই কোণটোৰ আধাহে আছে এইটো কোণ চোৱা এইটো হ'ল আমাৰ গোটেইখিনি এই কোণ অ' এ বি আমাৰ কি হয় এৰ আধা গতিকে আমি হাফ এই কোণ আমি লিখিব পাৰিম গতিকে ইয়াতে আমি লিখিছোঁ হাফ কোণ এ যোগ কোণ অ' বি এ মানে আমি লিখিব পাৰোঁ হাফ কোণ বি যোগ এ অ' বি ইজ ইকুৱেল টু 180 ডিগ্ৰী এতিয়া আমি এই দুটাৰ পৰা হাফ এটা আমি কমন ল'লোঁ লৈ কোণ এ প্লাছ কোণ বি প্লাছ কোণ এ অ' বি ইজ ইকুৱেল টু 180 ডিগ্ৰী এতিয়া চোৱা হাফ ইনটু 180 ডিগ্ৰী প্লাছ কাৰণ কোণ এ আৰু কোণ বি আমি কি লিখিব পাৰোঁ 180 ডিগ্ৰী যেহেতু সন্নিহিত কোণ তাৰপিছত চোৱা প্লাছ এ অ' বি ইজ ইকুৱেল টু 180 ডিগ্ৰী এতিয়া হাফেৰে আমি 180 কাটিব পাৰোঁ কিমান বাৰ 90 বাৰ যাব 90 ডিগ্ৰী প্লাছ কোণ এ অ' বি ইজ ইকুৱেল টু 180 ডিগ্ৰী এতিয়া এ অ' বিৰ মান উলিয়াবৰ কাৰণে চোৱা 180 ডিগ্ৰী মাইনাছ 90 ডিগ্ৰী কোণ এ অ' বিৰ মান আমি কি পালোঁ 90 ডিগ্ৰী
এতিয়া 16 নম্বৰটো চোৱা এটা চতুৰ্ভুজৰ চাৰিটা কোণৰ অনুপাত 3:4:5:6 হ'লে চতুৰ্ভুজৰ কোণবোৰৰ যোগ উলিওৱা এইটো আমি কৰি চাওঁ সো আমি ধৰি লওঁ যে চতুৰ্ভুজৰ চাৰিটা কোণ ক্ৰমে 3x 4x 5x 6x আমি জানো চতুৰ্ভুজৰ চাৰিটা কোণৰ সমষ্টি কিমান 360 ডিগ্ৰী এইটো তোমালোকে মনত ৰাখিবা চাৰিটা কোণৰ সমষ্টি মানে কি এই চাৰিটা কোণৰ যোগফল 3x plus 4x plus 5x plus 6x is equal to 360 degree. এই গোটেই কেইটা যোগ কৰি আমি কিমান পাম 18x is equal to 360 degree. এটা যেহেতু x ৰ মান আমি উলিয়াম গতিকে x টো আমি এটা সাইড এটা সো আমি x ৰ মান উলিয়াম x টো আমি এটা ৰাখিলো এই 18 টো আমি 360 ৰ লগত লৈ যাম লৈ গলে কি হ'ব হৰণ হৈ যাব কাৰণ ইয়াতে আমাৰ পূৰণ হৈ আছে 18 ৰে আমি 360 হৰণ কৰিলে কি পাম 20 পাম ঠিক আছে কাৰণ 18 দুগুণ 37 গতিকে আমি কাটিব পাৰো 20 ডিগ্ৰী x ৰ মান পালো আমি 20 ডিগ্ৰী এতিয়া আমি লিখিম প্ৰথমটো কোণ কি আছিল 3x x ৰ জায়গাত আমি x ৰ মানটো বহুৱাই দিম 3 * 20 ডিগ্ৰী 60 ডিগ্ৰী হল দ্বিতীয় কোণটো আছিল 4x 4 * 20 ডিগ্ৰী 80 ডিগ্ৰী তৃতীয় কোণটো কিমান 5x 5 into x ৰ মান বহুৱাই দিম 20 ডিগ্ৰী কিমান হ'ব 5 দুগুণ 100 ডিগ্ৰী আৰু চতুৰ্থ কোণটো আছিল আমাৰ 6x 6 into x ৰ মান 20 ডিগ্ৰী